Hello and welcome back to my channel everyone. আজি 15 জানুৱাৰী ফ্ৰাইডে এটা টাইম হৈছে ৰাতিপুৱা 10:30 আৰু একেদিন মই ভিডিঅ' চিডিঅ' কৰা নাছিলোঁ কাৰণ বিহু বুলি অলপ বিজি আছিলোঁ আৰু এইবাৰ আমাৰ ঘৰৰ ওচৰত ডাঙৰকৈ বিহু পাতা নাই যে আপোনালোকক দেখাম এনেই সৰু সুৰাকৈ পাতি থৈ দিছে তো সেইকাৰণে একো ভিডিঅ' চিডিঅ' বনোৱা নাই আজি 4-5 দিনমান তো আজিৰ পৰা আৰু ৰেগুলাৰ বনাম বুলি ভাবিছোঁ তো আপোনালোকে কমেণ্ট কৰি ক'ব কমেণ্ট বক্সত আপোনালোকৰ কেনেকুৱা ভিডিঅ' চাব মন আছে আৰু বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া আৰু আজিৰ ভিডিঅ'ত আমি কথা পাতিম GoProৰ বিষয়ে GoPro বহুত মানুহৰ আছে কিন্তু কোনো ডিটেইল ৰিভিউ নবনাই অসমীয়াত মই চাইছোঁ বহুতৰ ভিডিঅ' সব হিন্দীতে আছে অসমীয়াত এটাও নাই তো ভাবিলোঁ আপোনাৰ লগত এটা ভালকৈ ভিডিঅ' বনাই শ্বেয়াৰ কৰোঁ GoPro Hero 8ৰ তো আপুনি যদি GoPro ল'ম বুলি ভাবিছে বা GoProটো আপগ্ৰেড কৰিম বুলি ভাবিছে তেনেহ'লে এই ভিডিঅ'টো চাই আপোনালোকৰ নিশ্চয় কিবা হেল্প হৈ যাব পাৰে তো আপোনাৰ তাত যদি আগৰ পৰা GoPro আছে আপুনি গম পাব GoProৰ বেটাৰী বেকআপ ইমান ভাল নহয় আৰু যাৰ তাত নাই মই কৈ দিওঁ GoProৰ বেটাৰী বেকআপ একদম ভাল নহয় ইয়াতকৈ SD কেমেৰাৰ বেটাৰী বেকআপ বেছি ভাল হয় হাৰ্ডলি 1 ঘণ্টাতকৈ বেছি নাযায় কেতিয়াও আপুনি এক্সট্ৰা বেটাৰী কিনিবই লাগিব সেইকাৰণে মই এটা এক্সট্ৰা বেটাৰী অৰ্ডাৰ দিছিলোঁ এইটো বলক আনবক্সিং কৰোঁ এতিয়া জল্দি তো এইটো বক্সটো ইয়াৰ ভিতৰত আছে GoProৰ কাৰণে এটা এক্সট্ৰা বেটাৰী তো এইটো বেটাৰী মই অৰ্ডাৰ দিছিলোঁ 900 টকাত এইটো GoPro Hero 7 ব্লেকৰ বেটাৰী হয় তো এইটো বক্সটো বলক জল্দি আনবক্সিং কৰোঁ তো ইয়াত দিয়া আছে ইয়াৰ বিলখন 889 ৰুপিজ লৈছিলে মোৰ পৰা আৰু এইটো GoPro বেটাৰীটো তো এইটো GoPro Hero 7 ব্লেকৰ বেটাৰী হয় এইটো Hero 6 Hero 5 আৰু Hero 2018ৰ লগত কম্পেটিবল হয় সাইডত ৰাখি দিওঁ আৰু বক্সটোৰ ভিতৰত একো নাই তো বলক এতিয়া বেটাৰী বক্সটো খোলোঁ আৰু মই আপোনালোকক আগতে কৈছোঁ এই বেটাৰীটো হয় GoPro Hero 7ৰ যোনটো Hero 8টো ফিক্স হৈ যায় কিন্তু আপুনি কেইটামান ফিচাৰ ইউজ কৰিব নোৱাৰিব কোনকেইটা ফিচাৰ ইউজ কৰিব নোৱাৰিব এইটো আপোনালোকক কৈছোঁ এতিয়া বেটাৰীটো আনবক্স কৰাৰ পিছত মই আপোনালোকক আগতে কৈছোঁ এইটো Hero 7 ব্লেকৰ বেটাৰী হয় তো আপুনি Hero 8ৰ কেইটামান ফিচাৰ ইউজ কৰিব নোৱাৰিব এইটো বেটাৰী দি তো মই আপোনালোকক কৈছোঁ আপুনি কোনটো ফিচাৰ ইউজ কৰিব নোৱাৰিব তো এইটো ওলাই আহিছে বেটাৰীটো GoPro Hero 7ৰ বেটাৰী এইটো অকল Hero 7 বুলি নহয় যোনবিলাক আগৰ চিৰিজ GoProৰ সেইটোৰ বেটাৰী হয় বেটাৰীটো অলপ ডেমেজ যেন লাগি আছে দেখোন তো এতিয়া বেটাৰীটো GoPro ইনচাৰ্ট কৰি চাওঁ ভৰাই চাওঁ এইটো ৱৰ্ক কৰে নে নকৰে দেখাত অলপ ডেমেজ যেন লাগিছে একো নাই ডেমেজ থাকিলে ৰিটাৰ্ণ কৰি দিব পাৰিম ৰিটাৰ্ণ পলিচি আছে আৰু এইটো আছিলে ইয়াৰ বক্সটো আপোনালোকে চাই লওক আপোনালোকে যদি অৰ্ডাৰ দিব লাগে ৰিচাৰ্জেবল বেটাৰী Hero 7 Hero 6 Hero 5 আৰু Hero 2018ৰ কাৰণে আৰু এইটো আপুনি পাই যাব এমাজনত 800-900 টকাত প্ৰাইচটো আপ ডাউন হৈ থাকে আৰু এইটো মোৰ GoProটো যোনটোৰ কাৰণে মই অৰ্ডাৰ দিছিলোঁ এই এক্সট্ৰা বেটাৰীটো এইটো GoPro Hero 8 ব্লেক হয় আৰু ইয়াৰ বেটাৰী বেকআপ ইমান ভাল নহয় 1 ঘণ্টা ওচৰা-ওচৰি চলে তাতকৈ বেছি নচলে আৰু ইয়াত মই স্ক্ৰীণ প্ৰটেক্টৰ লগাইছোঁ দুইফালে স্ক্ৰীণত আৰু লেন্সত তো আপোনালোকে এইটো যোনটো বেটাৰী দেখি আছে এইটো GoPro Hero 8 ব্লেকৰ বেটাৰী হয় যোনটো ইনচাইড দ্য বক্স আহিছে আৰু এইটো মই এক্সট্ৰাকৈ অৰ্ডাৰ দিয়া এইটো Hero 7 ব্লেকৰ বেটাৰীটো তো এইটো এতিয়া GoProটো ইনচাৰ্ট কৰি চাম কাম কৰে নে নকৰে মই চাইছোঁ বাৰু আগতে ইউটিউবৰ ভিডিঅ' কেইটামান সিহঁতে Hero 7ৰ বেটাৰী ইনচাৰ্ট কৰিছে সেইটো আপোনালোকে 1800 ৰুপিজমান ল'ব 1800 টকামান এইটো বহুত এক্সপেঞ্চিভ হয় সেইকাৰণে মই এইটো Hero 7ত অৰ্ডাৰ দিছিলোঁ এইটোও কাম কৰে এইটো আপুনি 800-900 টকাত পাই যাব এইটোৰ বেটাৰী বেকআপ অলপ বেছি হ'ব এইটোতকৈ এইটো 1300 mAh এইটো 1100 mAh মান হ'ব মই এক্সেক্টলি গম নাপাওঁ কিন্তু তেনেকুৱাই হ'ব তো আপুনি এটা এক্সট্ৰা বেটাৰী কিনি ল'ব যদি GoPro কিনি আছে কাৰণ GoProৰ বেটাৰী বেকআপ ভাল নহয় মই আপোনালোকক ষ্টাৰ্টিঙতে কৈছোঁ 1 ঘণ্টা বা 1.5 ঘণ্টা তাতকৈ বেছি নাযায় তো আপুনি যদি এক্সট্ৰা বেটাৰী পাৰ্চেছ নকৰে তেনেহ'লে আপুনি ফুৰিব গ'লে কেমেৰাটো আধা ৰাস্তাতে বন্ধ হৈ যাব চাৰ্জ শেষ হৈ পেলাই তো এইটো GoPro Hero 8ৰ বেটাৰীটো আপুনি এইটো বাই কৰিব পাৰে এইটো 1700 বা 1800 ল'ব তো এইটো বেটাৰীত আপুনি GoPro Hero 8 ব্লেকৰ চব ফিচাৰ কাম কৰিব কাৰণ ইয়াতে এক্সট্ৰাকৈ চিপ লগোৱা আছে যোনটো Hero 7ৰ বেটাৰীটো তাতে চিপ নাই সেইকাৰণে তাতে চবকেইটা ফিচাৰ কাম নকৰে মানে 90% ফিচাৰ কাম কৰে 10% ফিচাৰ কাম নকৰে সেই Hero 7ৰ বেটাৰীটোত এইটো GoProটো আৰু ইয়াত মই ইনচাৰ্ট কৰি দিলোঁ নতুন বেটাৰীটো এইটো পাৱাৰ অন কৰিম আৰু এতিয়া পাৱাৰ অন কৰোঁ তো আপুনি যেতিয়া GoProটো অন কৰিব তেতিয়া আপোনাৰ এটা নটিফিকেশ্যন আহিব এনেকৈ বেটাৰী নটিচ বুলি পেলাই ইউজ দ্য GoPro বেটাৰী ফৰ Hero 8 ব্লেক টু ইনেবল অল অভাৰ কেমেৰা ফিচাৰ্ছ তো ইয়াতে কৈ আছে যে আপোনাৰ GoPro Hero 8ৰ বেটাৰী ইউজ কৰিবৰ কাৰণে আপোনাৰ চবকেইটা ফিচাৰ আনলক কৰিব মন আছে তো আমি ইয়াতে ড'ন্ট শ্ব' ইট এগেইন মাৰি অ'কে কৰি দিম তো কেমেৰাটো ষ্টাৰ্ট হৈ গ'ল আউটডোৰত গৈ দেখাই আছোঁ ভালকৈ তো এতিয়া মই আহি গ'লোঁ আউটডোৰত আৰু ইয়াৰ চাৰ্জটো চাওক কিমান দেখাই আছে 35% মই অলপ দেৰি চাৰ্জ দিছিলোঁ তাৰপিছত আকৌ এৰাই দিলোঁ তো আপোনালোকে দেখিছে বহুত বঢ়িয়াকৈ ৱৰ্ক কৰি আছে GoPro Hero 7 ব্লেকৰ বেটাৰী GoPro Hero 8 ব্লেকত এইটো বেটাৰী দি আপুনি চব ফিচাৰ ইউজ কৰিব খালি কেইটামান ফিচাৰ ইউজ কৰিব যেনেকৈ শ্ল' মোশ্যন বা হাইপাৰ স্মুথ 2.0 বুষ্ট সেইকেইটা আপুনি ইউজ কৰিব নোৱাৰিব বাকী একেই বেটাৰীটো Hero 8ৰ নিচিনাই তো বাকী আপুনি চব ফিচাৰ ইউজ কৰিব পাৰিব ইয়াৰ
তো এইটো আছিল এটা শ্বৰ্ট ভিডিঅ' GoPro Hero 8ৰ স্পেয়াৰ বেটাৰী। তো আপোনালোকে যদি এক্সট্ৰা বেটাৰী কিনিম বুলি ভাবিছে তেনেহ'লে আপুনি GoProৰে কিনিব, বেলেগ ব্ৰেণ্ডৰ নিকিনিব। তো এমাজনত আৰু বহুত চাইনিজ ব্ৰেণ্ডৰ পোৱা যায়, আপোনালোকে সেইবোৰ বাই নকৰিব। তো আপোনালোকে যদি GoPro Hero 8ৰ কাৰণে বেটাৰী কিনিম বুলি ভাবিছে তো আপোনালোকে GoProৰে কিনিব, বেলেগ চাইনিজ ব্ৰেণ্ডৰ নিকিনিব। সেইবোৰ বেটাৰী ইমান লাষ্টিং নকৰে, সেইবোৰ আপোনালোকে 500-600 টকাত পাই যাব, কিন্তু সেইবোৰৰ লাষ্টিং ইমান ভাল নহয়, সেইবোৰৰ বেটাৰী বেকআপো ইমান ভাল নহয়। তো আপোনালোকে যদি কিনিম বুলি ভাবিছে তেনেহ'লে GoPro বেটাৰী কিনিব, সেইটো Hero 7 হওক, Hero 6 হওক, বা মই আপোনালোকক ৰিকমেণ্ড কৰিম আপোনালোকৰ যদি Hero 8 ব্লেক আছে তো আপোনালোকে Hero 8ৰে বেটাৰী কিনক। অলপ বেছি পইচা খৰচ কৰি পেলাই মোৰ তাত নাই, সেইকাৰণে মই Hero 7ৰ বেটাৰী কিনিছোঁ। তো আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভাল লাগিল। যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকৈ ছাপোৰ্ট কৰি থাকিব। আজিৰ কাৰণে বাই বাই, পিছ।